বেলি আৰু বতাহ। আবেলিৰ দৃশ্য, কাষত এজোপা ডাঙৰ গছ। বেলি আৰু বতাহে কথা পাতি থাকে। বেলিয়ে ক'লে, বতাহ, মোৰ গাত কিন্তু বহুত বল আছে দেই। এবাৰ বতাহে ক'লে, মোৰ গাত বল আছে বহুত। পুনৰ বেলিয়ে ক'লে, থাকিব পাৰে, তথাপিও মোৰ সমান বল কাৰো নাই। বতাহে আকৌ ক'লে, তুমি ক'লেই হ'বনে? মোৰহে বল বেছি, অলপ লৰচৰ কৰিলেই কাপোৰ কানি ধূলি বালি আদি উৰুৱাই লৈ যাওঁ। সেইটো নিচেই সৰু কাম, মই অলপ বেছি তাপ দিলেই পৃথিৱীৰ সকলো প্ৰাণী আৰু উদ্ভিদে কষ্ট পায়। মোৰ কথা শুনা, মই ইচ্ছা কৰিলেই গছ গছনি ঘৰ দুৱাৰ আদি ভাঙি ছিঙি শেষ কৰি দিব পাৰোঁ। বেলি আৰু বতাহৰ কথা বতৰা গছজোপাই শুনি থাকে। দুয়োলৈ চাই গছে মাত দিয়ে, তোমালোকে এনেদৰে তৰ্ক কৰি লাভ নাই, তাতকৈ কাৰ বল বেছি জানিবলৈ প্ৰমাণ চাওঁ আহা। গছৰ কথাত বেলি আৰু বতাহ মান্তি হয়। তুমি ঠিকেই কৈছা, তেনেহলে তাকে কৰা যাওক। তেনে সময়তে এজন বাটৰুৱা আহে। গছে কয়, এটা কাম কৰা যাওক, সৌ বাটৰুৱাজন দেখিছা নহয়, তেওঁ গাত এখন এৰী চাদৰ লৈ আহিছে। তোমালোকৰ যিজনে তেওঁৰ গাৰ পৰা এৰী চাদৰখন গুচাব পাৰিবা, তেওঁৱেই বেছি বলৱান বুলি বুজি পাম। গছৰ কথাত বেলি আৰু বতাহে উত্তৰ দিলে, তেনেহলে আমি আমাৰ কাম আৰম্ভ কৰো। গছে ক'লে, ৰবা ৰবা, একেলগে নহয়, এজন এজনকৈহে, প্ৰথমে বতাহে আৰম্ভ কৰা। তেতিয়া বতাহে কৈছে, এয়া মই আৰম্ভ কৰিলোঁ। এইদৰে কৈ বতাহে যাক খুব জোৰকৈ বলিবলৈ দিলে। তেনেতে বাটৰুৱাজনে কৈছে, বতাহজাক ইমান জোৰেৰে বলিছে, এৰি চাদৰখন ভালকৈ গাত মেৰিয়াই লওঁ। আৰু বাটৰুৱাই গাত এৰি চাদৰখন ভালকৈ মেৰিয়াই ল'লে। বতাহৰ জোৰ যিমানেই বাঢ়ি যাব, বাটৰুৱাজনে সিমানেই এৰি চাদৰখন টানকৈ গাত মেৰিয়াই লৈছে। বতাহে কৈছে, নাই, মোৰ দ্বাৰা নহ'ব, মই বৰ কষ্ট কৰিও বাটৰুৱাৰ গাৰ পৰা এৰি চাদৰখন গুচাব নোৱাৰিলোঁ। বেলি, এবাৰ তুমিয়েই চেষ্টা কৰা। বেলিয়ে কৈছে, ঠিক আছে, এবাৰ মই চেষ্টা কৰি চাওঁ। বেলিয়ে গছৰ আঁৰৰ পৰা তাপ বঢ়াই দিলে। বাটৰুৱাজনে কৈছে, উফ, ইমান গৰম, অসহ্য লাগিছে, এৰি চাদৰখন গাৰ পৰা গুচালেহে সকাহ পাম। বাটৰুৱাই গৰমত থাকিব নোৱাৰি গাৰ চাদৰখন গুচাই আৰু গছৰ ছাঁত জিৰণি লয়। আৰু তেনেতে বতাহে ক'লে, বেলি, মই হাৰিলোঁ, তুমিহে বাটৰুৱাৰ গাৰ চাদৰখন গুচাব পাৰিলা, মোতকৈ তোমাৰহে শক্তি বেছি, তুমিয়ে বলৱান, তুমিয়ে শক্তিমান। গছে কৈছে, বেলি, তুমি যদিও আজি জিকিলা, অন্য পৰিস্থিতিত বতাহো জিকিব পাৰে, প্ৰকৃততে নিজ নিজ কামত সকলো ডাঙৰ। যদিহে তোমালোকৰ সাধুটো ভাল লাগিল, লাইক কৰিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। মই তোমালোকৰ বাবে এনেধৰণৰ ধুনীয়া ধুনীয়া সাধু আৰু আগবঢ়াম।